समग्र देशते आनलक फोर्स प्रक्रिया चलि थकार मजते तिनिचुकिया जिलार लेखापानी आरक्षी चौकीर अंतर्गत 3 नং उदयपुर कुहियाबाड़ी गांव देवबारे निशा प्राय 9 मान बजा संघटित एक जघन्य हत्याकांड ভনীয়েকে দাৰে ঘপিয়াই হত্যা করিলে নিজৰ খুলখালিক মৃত যুৱকজনৰ নাম দীপক খেৰৱালা বুলি জানিব পৰা গৈছে হত্যা কৰি পলায়ন কৰা লম্পট হত্যাকাৰী প্ৰকাশ কহাৰ ঘটনাস্থলীত লেখাপানী আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি লেখাপানী আৰক্ষী থানালৈ লৈ যায় ইয়া যে এটো পৰি আছে মৰি পিনে কোন হয় আপোনাৰ কোনে কাটিলে কেলে কাটিছে আপুনি গম নাপায় কিমান কিমান সময় হ'ল ইয়াত কেতিয়া কাটিছে আপুনি দেখিছে কথা কোনে কাটিছে হা আপোনাৰ মতা হয় কোনে মাৰিলে কোনে কাটিছে আপোনাৰ মতাটো কাটিছে কোনে কাটিছে আপোনাৰ ভাই হয় এইটো কিহৰ কাৰণে কাটিবলৈ পালে কেলে কাটিছে কি দেখিছে আপোনালোকে আপোনালোক ক'ত আছিলে সময়ত কিমান দেৰি হ'ল এইটো ঘটনা হোৱা আপুনি ঘৰত আছিলে ভাত খাই আছিলো মই ভাত ভোজা ভাত খাই আছো মই আহি পিনি কামৰ পৰা আহিছিলো যিজন মৰিলে তেখেতৰ নাম কি তেখেতৰ নামটো তাৰ নাম দীপক কোনে মাৰিলে তেওঁ তাৰ ভিনীয়ে মাৰিছে ভিনীয়ে মাৰিছে বুলি আপোনালোকে কেনেকৈ গম পালে আপুনি যদি দেখা নাই আমি গম নাপাওঁ এটি কাজিয়া লাগি আছিলে যিহেতু আপোনালোকৰ ঘৰ একেটা মানে সীমা হয় মাজত এখন বেৰ আছে শুনিছিলো কি কৈ আছিলে সেইটো ঘৰতে লাগি আছিলে সদায় লাগি থাকে সদায় লাগি থাকে তেওঁ যে কাটি আছিলে আপোনালোকে সেইটো গম পোৱা নাই এতিয়া যিজন মানুহে কাটিলে কোন হৈ আছিলে যিজনে কাটিলে তেওঁৰ নাম কি তাৰ নাম প্ৰকাশ প্ৰকাশ কি প্ৰকাশ কাহাৰ তেওঁ এতিয়া ক'ত পলালে নেকি গুচি গ'ল জাগুনৰ পৰা সীমান্ত চেতিয়াৰ ৰিপৰ্ট অসম টুডে।